জানাইছো অঞ্জলি ব্লগ বৰা চেনেলৰ সকলোকে আশা কৰো আপোনালোক সকলো ভালে আছে কুশলে আছে আজি মই ব্লগটো আৰম্ভ কৰিছো 4টা বজাৰ পৰা আজি মই এক এটা ৰিকুৱেষ্টেড ভিডিঅ লৈ আহিছো আজি ৰেচিপি লৈ আহা নাই একো ব্লগিং কৰিও নে দেখাও মই এই ৰিকুৱেষ্টটো কৰিছিলে মোক মোৰ ৱাইটি লগ পোৱা এজনী ৱাইটিৰ ফ্ৰেণ্ডে হয় তাইও এটা ৱাইটি চেনেল আছিল আজিকালি সেইটো তাই ইমান ভিডিঅ' চিডিঅ' নিদিয়ে অনুষ্কা ব্লগছ এণ্ড আদাৰ্ছ বুলি এটা ব্লগ আছিলে তাই মোক এটা ৰিকুৱেষ্ট কৰিছিলে আজি দুমাহমানৰ আগতে তাই কৈছিলে আপুনি চকুকেইটা বান্ধি মোক মেগী বনাই দেখাব কৈছিলে আজি মই সেইটোকে আজি চেলেঞ্জটোকে পূৰা কৰিম বুলি ভাবিছোঁ বহুত দিন হ'ল নহয় মই কৰিম কৰিম আজি কৰিম কালি কৰিমকৈ আজি দুমাহমানেই হৈ গ'ল আৰু আজিকালি তাই এটা নতুন এটা চেনেল আছে সেইটো হৈছে অনুষ্কা এণ্টাৰটেইনমেণ্ট বুলি আৰু সেইটোৰে মানে আজিকালি ব্লগ কিবা কিবি দিয়ে মই নাজানো কাৰ্টুন চাৰ্টুন দিয়ে নেকি আৰু তাই মোৰ ভাল ফ্ৰেণ্ডৰ নিচিনাও ভাল কণ্টেক্টো আছে তাইৰ লগত আৰু তাই মোক কৈছিলে আপুনি সেইটো প্লিজ বনাবচোন এনেকৈ আপুনি ইমানবোৰ বনাই থাকে আপুনি সেইটো মোৰ চেলেঞ্জটো কিন্তু এদিন হ'লেও পূৰা কৰি ভিডিঅ' এটা বনাই দেখাব আজি অনুষ্কা আজি তোমাৰ ৰিকুৱেষ্টটো মই পূৰা কৰিবলৈ লৈছোঁ আজি মই চকুকেইটা বান্ধি জানো কিমানখিনি সফল হওঁ মেগী বনাই দেখাম এতিয়া 4টাই বাজিলে আৰু মেগীখিনি এতিয়া বনাই পেলাই খা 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 খোৱাটো নিজৰ কথা এতিয়া বনাব পাৰোঁ নাই ঠিক আছে বনাওঁ ঠিক আছে ভিডিঅ'টো আৰম্ভ কৰিছোঁ আগলৈকে চাই থাকক আৰু আমাৰ এইখিনিতে আজি গোলাপ ফুল ফুলিছে দুপামান মই তাকো দেখাই দিওঁ ঠিক আছে গোলাপ ফুলখিনি চাই আহোঁ তাৰপিছত আমি যাম মেগী বনাবলৈ পাকঘৰলৈ এয়া দেখিছেনে গোলাপ ফুলটা ফুলিছে ইমান ধুনীয়াকৈ ফুলিছে কালাৰটো আহে নাই গতি ক'ব নোৱাৰোঁ এইটো কি ক'ম এতিয়া অৰেঞ্জ কালাৰত আহিছে বহুত ধুনীয়া লাগিছে আৰু এটা এইটো এটা ফুল ফুলিছে এইটো এটা হেৰি হ'ব জবা ফুল হ'ব এইটো এটা ফুলিছে ভাল লাগে ফুল ফুলিলে এখন এতিয়া মই কলা কাপোৰ লৈ লৈছোঁ সেইখনে মাৰি দিলে এনেও নেদেখে মই এতিয়া চকুত এখন বান্ধি ল'ম মেগী এপেকেট লৈ লৈছোঁ এটা চচপেন লৈছোঁ এইখিনিত পানী লৈছোঁ এখন কেঁচি লৈছোঁ কেঁচৰ লাইটাৰো লৈ লৈছোঁ আৰু এতিয়া মই এতিয়া মেগীখিনি বনাই দেখাম এখন দেখিছানে কাপোৰখন এয়া একোৱে নেদেখে মই এতিয়া এখন পূৰা বান্ধি ল'ম চকুৱেদি ভালকৈ একো দেখা পোৱা নাপাওঁ আন্ধাৰ আন্ধাৰ আন্দাজত বনাব লাগিব এতিয়া পূৰা লাইভ দেখাইছোঁ আপোনালোকক সেইটো দেখিছে একোৱে দেখা নাই মই পূৰা লাইভ দেখাম এতিয়া মই এতিয়া চব বিচাৰি বিচাৰি ল'ব লাগিব দেখিছে নহয় আপোনালোকে এয়া পূৰা বান্ধি লৈছোঁ মই একো দেখা নাই ভালকৈ মই এয়া সেইখিনি দেখিছে এয়া এতিয়া মই গেছটো এতিয়া মই লাইটাৰটো আন্দাজ কৰি পেলাই গেছটো বনাম কি হৈছে নাজানো আৰু পানী এটা আন্দাজত দিম বেছি হ'লেও নাজানো কম হ'লেও নাজানো বছ আপোনাক পূৰা ডাইৰেক্ট বনাই আছোঁ মই কি বা হৈছে নাজানো হেঁকাপাত ল'লো নে নাই সেইটোৱে জনা নাই মই হেঁকাপাত লোৱা নাই মই হেঁকাপাত পাঁচ হেঁকাপাত লৈ ল'লোঁ আৰু এতিয়া মই মেগীটো কাটিম নাজানো কোনটো আন্দাজত কেনি কাটিছোঁ একো গম নাপাওঁ কি কাটিছোঁ ভগৱান জানে এতিয়া গেছৰ কথা লাহে লাহে বনাব লাগিব মই এইটোৱে দেখা নাই জোহা খোৱা নিচিনা লাগিছে এটা আন্দাজত মই বনাইছোঁ ক'ত দিছোঁ জানো ক'ব নোৱাৰো দেই ক'ত দিলোঁ মেগীটো লৰাই দিছো আন্দাজত আৰু এইখিনিতে থৈছো ক'ত বা থলো নাজানো এতিয়া এইটো কাটি লওঁ মেগী একদম চকু ক নাম
আৰু অনুষ্কা তুমি বিয়া হলে চেলেঞ্জ দিলা দে একদম কলা কাপু মাৰি লৈছো ইয়া কলা কাপু আৰু একো দেখা নাই এটা মই মেকি কিনি ইয়া বনাই আছো আনবাজতে मेगी खी बनाय मैं लड़ाई थकिम दू मिनिट और पूरा सांघातिक चेलेज दी चकू बांधि गेस ऊर मैं पूरा रिक्सत बनाई नजान भगवान और पारिश ना कि सफल हम यू भगवान जाने और इतना मैं मेगी खी कि देर लगे मैं इतना अंदाज कोई पे नम मेगी खी इन जानू एट अंदाज और सदा बनाय पाकोण मैं प्रथम बस्तुखि जोगार अंदाज सब पानी सानी सब ठीक ठाक और सही अंदाजते इतना मैं मेगी खी बना और मेगी खी मैं गम पाई गुस पानी आसे पानी अक बेसि हमें जन पाई मैं पानी तो अकाओक मानने हाथ लड़ाले एट अंदाज गम पाए पानी तो मानने बेसि और इतना मैं पानी तो अलमान कमाले गेस तो पूरा हाई हो पानी तो कमाले मोर मेगी खी हो जाम कम मैं गम पाम पानी तो कमिले गारा गारा हम मैं गम पा इ पानी आसे मैं गम पाई गई गम पाई गई और एक नेदेखा नेदेखा लगे इतना मोर चकु तो भगवान चेलेज तो पूरा कैसा तुम्हारे मनुसुखा और तुम मोबाइल बहुत दिन आगते कैसा तुम तो मन आसे कल ब्लग तो सब कमेन्ट करा तुम्हें मैं इमान रिक्स लाज ये चकु बांधि पे मैं मेगी बना देखा और ये खाओ आता तो पाँचा बजिले सके गम थम थ गरम कर खाम ठीक आছে मैं मेगी तो मोर हो गई मैं मेगी तो अफ करम अफ कर पे मैं कपड़ खुलिम खुली पे देखा मैं कैनक मैं मेगी खी कि मैं गरम हो गई मेगी और मैं इतना गेस तो अफ कर गेस तो अफ कर दिल मेगी खी बना दिल मैं लाख कपड़ खुलिम पूरा लाइव देखा चकुटो एक देखा ना जलक जलक लगे प्रथम खुल दिगदार लगे एकदम बाधा हो बाई लगे पोहर तो देखिए चकु तो मोर और धुनिया के मेगी बना दिल अलमान बेसि खिजिसे निकी अक पानी तो हल एने किसान खाए तथा तो मैं मेगी खी बना दिल चकु बांधि पे आपलोर चेलेज तो अनुसूचार चेलेज तो मैं पूरा कर दिल चकु बांधि मैं पेकेट मेगी बना देखा दिल आज भिडिओ तो ठीक है मेगी खी थ पास कला कपू लो मैं चेलेज तो पूरा कर दिल मैं एक देखा ना जानने के बनाई भगवान जाने और कला कपू मारे इन एक नेदेखे चकुटे एक देखा ना अंदाज भवन नाम बनाल और आज यू चेलेज भिडिओ तो मैं इमानते शेष करोबा इने के चेलेज दिले चेलेज दिले मैं करम क्या विचारे मूँ दी पे कमेन्ट कर आज ये चेलेज भिडिओ तो चाय भल पाले लाइक करमेन्ट कर जिस नतुन सभी मोर चेनेल नतुने चाहिए मोर चेनेल सबसक्राइब कर बेल एन प्रेस कर बेल एन प्रेस कर ले मैं जीते भिडिओ डालू नोटिफिकेशन आपलोल गुस प्रथम मोर भिडिओ चाह पड़े ठीक है आपको लग पा नतुन एट भिडिओ लय बाय बाय टेक केयर।